নমস্কাৰ এই মুহূৰ্তত আহিব বিচাৰে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাজৰা ব্ৰেকিং নিউজ অসমত নিৰ্মাণ হ'ব পঞ্চতাৰকা হোটেল সদৃশ হজমহল লাখ লাখ মুছলমানক লৈ ভাল খবৰ দিছে মৌলানা বদৰুদ্দিন আজমলে 10 বিঘা মাটিত 100 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব পঞ্চতাৰকা যুক্ত হোটেল সদৃশ হজমহল মুখ্যমন্ত্ৰীক সাক্ষাতৰ পিছতে আশ্বাস দিছে মৌলানা বদৰুদ্দিন আজমলক পৰৱৰ্তী খবৰটো হৈছে মাইক্ৰো ফাইনেন্সৰ ঋণগ্ৰস্ত মহিলাক লৈ মুখ্যমন্ত্ৰীৰ ডাঙৰ মন্তব্য ঋণগ্ৰস্ত মহিলাসকলক লৈ সমন দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ক'লে 2021 চনৰ 31 মাৰ্চৰ পিছত ঋণ লোৱাক লৈ দায়বদ্ধ নহয় অসম চৰকাৰ যিসকল লোকে 2021 চনৰ 31 মাৰ্চৰ পিছত ঋণ লৈছে তেওঁলোকে ঋণ ঘূৰাই দিব লাগিব আৰু ইয়াৰ বাবে চৰকাৰ দায়বদ্ধ নহয় পৰৱৰ্তী খবৰটো হৈছে বুঢ়াচাপৰিত উচ্ছেদিত আৰু নিহতৰ পৰিয়ালক চৰকাৰৰ সাহায্য বন বিভাগৰ গুলীত নিহত হোৱা ৰহিমা খাতুনৰ পৰিয়ালক 5 লাখ টকাৰ চেক বিতৰণ আমসুৰ জৰিয়তে চৰকাৰে প্ৰদান কৰিলে ক্ষতিপূৰণ আহতসকলক দিলে 1 লাখ টকাকৈ ক্ষতিপূৰণ উচ্ছেদৰ সময়ত প্ৰাণ হেৰুৱা লোকক হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ ক্ষতিপূৰণ পৰৱৰ্তী খবৰটো হৈছে মন্ত্ৰীয়ে বিধানসভাত দেখুৱালে বুঢ়া আঙুলি কি পৰ্যায়লৈ অৱনমিত হৈছে জনপ্ৰতিনিধিৰ আচৰণ এজন জনপ্ৰতিনিধি যাৰ সদনত দেখা কুৰুচিপূৰ্ণ অংগ সঞ্চলনে আকৰ্ষণ কৰে প্ৰতিজন অসমীয়াৰ দৃষ্টি বৰ্তমান চলি আছে অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন যোৱাকালি অধিৱেশন চতুৰ্থ দিন আছিল সদনৰ মজিয়াত গত 3 দিনৰ তুলনাত গম্ভীৰ ৰূপত দেখা গৈছিল কংগ্ৰেছ তথা বিৰোধী কিন্তু তেনেতে ঘটিল এটা অগত দৰাচলতে অসম বিধানসভা উত্তাল হৈ পৰিছিল ধৰ্মপুৰ সমষ্টিৰ বিধায়ক তথা বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ এক বিশেষ কাৰ্যত যেতিয়া সদনৰ মজিয়াত সংখ্যালঘু উন্নয়নৰ বাবে ব্যয় হোৱা ধনৰ কথা আলোচনা কৰা হৈছিল সেই সময়ত বিৰোধীৰ দ্বাৰা কৰা প্ৰশ্নত দেহহাৰা হৈ পৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ এই সন্দৰ্ভত কৰা এটা প্ৰশ্নত বুঢ়া আঙুলি দেখুৱাই ৰাজ্যৰ জ্যেষ্ঠ জনপ্ৰতিনিধি চন্দ্ৰমোহন পাটোৱাৰী যাৰ পাছত পাটোৱাৰীৰ এই কাৰ্যত ক্ষুব্ধ হৈ একাংশ বিৰোধী বিধায়কে সদন ত্যাগ কৰে তদুপৰি সদনৰ মজিয়াত অসহায় ৰূপত দেখা গ'ল পাটোৱাৰী দিশপুৰ সমষ্টিৰ বিধায়ক অতুল পৰাই সদনৰ মাজতে গছ ধ্বংস কৰাৰ প্ৰসংগত উত্থাপন কৰি আমচাং অভয়াৰণ্যৰ পৰিলগা অৱস্থাৰ কথা অৱতাৰণা কৰে আৰু সেই প্ৰশ্নটো পাটোৱাৰীয়ে বেৰেচাৰে কোবোৱা উত্তৰ দিয়ে যাক লৈ বিধানসভাত অতুল বৰাই অসন্তুষ্টি অব্যক্ত কৰে বিধানসভাৰ মজিয়াত যোৱাকালি মন্ত্ৰীজনৰ ব্যৱহাৰ দেখি হতচকিত হৈ পৰিছে অসমবাসী কাৰণ এজন মন্ত্ৰীৰ পৰা সদনত এনে ব্যৱহাৰ মুঠেই গ্ৰহণযোগ্য নহয় ভৱিষ্যতৰ বাবে সংসদীয় গণতন্ত্ৰত যাতে চন্দ্ৰমোহন পাটোৱাৰীৰ এই ব্যৱহাৰৰ দৰে অনুৰূপ ঘটনাৰ পুনৰাবৃত্তি নঘটে সকলোৱে তাৰে অন্তকৰণেৰে কামনা কৰিছে পৰৱৰ্তী খবৰটো হৈছে পত্নী স্বাৱলম্বী হোৱাৰ বাবে ৰাজ সাহায্য 10 কোটি ৰাজ্যৰ মহিলাক স্বাৱলম্বী কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে দিব 10,000 অৰুণোদয় আঁচনিৰ নামত ৰাজ্যৰ মহিলাসকলক হিতাধিকাৰী সজাই 1250 টকা প্ৰদান কৰাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ পত্নীৰ প্ৰতিষ্ঠানৰ নামত কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ নামত এপ্ৰুভ হৈছে 10 কোটি টকা যি সময়ত মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ মহিলাসকলক স্বাৱলম্বী হ'বলৈ 10,000 টকাকৈ দিয়াৰ কথা ঘোষণা কৰিছে তাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ পত্নী উদ্যোগ স্থাপনৰে স্বাৱলম্বী হোৱাৰ বাবে লাভ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ 10 কোটি টকাৰ ৰাজ সাহায্য 10,000 টকাৰে এগৰাকী মহিলা কিদৰে স্বাৱলম্বী হ'ব পাৰে 10,000 টকা কোট বিনিয়োগ কৰিলে এগৰাকী মহিলা স্বাৱলম্বী হ'ব পাৰে বুলি মন্তব্য কৰি আপৰ ৰাজ্যিক মুখপাত্ৰ অনুৰূপা ডেকা ৰজাই কয় যে মুখ্যমন্ত্ৰীৰ পত্নীয়ে কাঞ্চনজুৰিত কৰাৰ দৰে 10,000 টকাত এগৰাকী শিপিনীয়ে সূতা কিনি তাঁতশাল লগাই উপাৰ্জন কৰিবলৈ সক্ষম হ'ব নোৱাৰে নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ মহিলাসকলৰ ভোট লাভ কৰাৰ বাবে এই আঁচনি আৰম্ভ কৰিছিল নিৰ্বাচনৰ সময়ত বাৰে বাৰে মুখ্যমন্ত্ৰীয়ে
বন্ধনৰ সকলো ঋণ পৰিশোধ কৰিম বুলি বারে বারে কৈছিল, কিন্তু সময়ত মুঠ 12,000 কোটি টকাৰ মাত্র 1,600 কোটিহে ঋণৰ টকা মুকলাই দিয়া বুলি প্ৰকাশ। যদিও বহু মহিলাই এটকাৰ চেকু লাভ কৰা বুলি সংবাদ মাধ্যমৰ বাতৰিত প্ৰকাশ পাইছে। প্ৰকৃতাৰ্থত মহিলাসকলক স্বাৱলম্বী কৰাৰ কোনো আঁচনি নাই চৰকাৰৰ। মাইক্রো ফাইনেন্সৰ ঋণ পৰিশোধ কৰাৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু এতিয়া ঋণ লোৱা মহিলাসকললৈ ঋণ পৰিশোধ কৰাৰ বাবে জাননী প্ৰেৰণ কৰিছে বন্ধন বেংকে। প্ৰতিশ্ৰুতি অনুসৰি এই সকল মহিলাৰ ঋণসমূহ পৰিশোধ কৰক চৰকাৰে, এই দাবী কৰিছে আম আদমি পাৰ্টিয়ে। আন এটা খবৰ হৈছে ভাৰত আৰু পাকিস্তানক আলোচনাৰ বাবে যুঁজ এৰাৰ আহ্বান ফাৰুক আব্দুল্লাৰ। জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ ফাৰুক আব্দুল্লাই ভাৰত আৰু পাকিস্তানক জম্মু আৰু কাশ্মীৰৰ পৰা সন্ত্ৰাসবাদৰ দুৰ্যোগ দূৰ কৰাৰ প্ৰচেষ্টাত আলোচনা আৰম্ভ কৰিবলৈ আহ্বান জনায়। শ্ৰীনগৰৰ উপকণ্ঠৰ হুম হামাত নিহত উপ আৰক্ষী অধীক্ষক হিমায়ন মুজামিল ভাটৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰাৰ পিছত সাংবাদিকৰ সৈতে বাৰ্তালাপ কৰি আব্দুল্লাই অঞ্চলটোৰ পৰা উগ্ৰবাদ নিৰ্মূল কৰা হৈছে বুলি কৰা চৰকাৰী দাবীক উপহাস কৰে। সংঘৰ্ষৰ পিছত য'ত এজন কৰ্ণেল মেজৰ আৰু ডি এছ পি শ্বহীদ হৈছিল, যেতিয়া কেইবাজনো সৈন্যই চিকিৎসালয়ত তেওঁলোকৰ জীৱনৰ বাবে যুঁজি আছে, আপুনি ভাবেনে যে উগ্ৰবাদৰ সমাপ্তি ঘটিছে? শ্ৰীনগৰৰ সংবাদ সদস্যসকলে কয় যে এইবোৰ ঘটনা নিশ্চয় সংঘটিত হ'ব, উগ্ৰবাদৰ অন্ত পৰিব বুলি ভবাটো আমাৰ ফালৰ পৰা মূৰ্খামি হ'ব। ভাৰত আৰু পাকিস্তানে যুদ্ধং দেখি ভাৱ ত্যাগ কৰি আলোচনাৰ মেজলৈ আহিব লাগে। তেওঁ কয় যে প্ৰতিদিনে এনকাউণ্টাৰ হৈ আছে আৰু চৰকাৰে উগ্ৰবাদৰ অন্ত পৰিল বুলি কৈছে। কোনো উপায় বিচাৰি নোপোৱালৈকে উগ্ৰবাদৰ অন্ত নপৰে বুলি মন্তব্য কৰিছে ফাৰুক আব্দুল্লাই। এই মুহূৰ্তত জনাইছো ব্ৰেকিং নিউজ, ৰাজহুৱা জীৱন ত্যাগ কৰিবলৈ প্ৰস্তুত হিমন্ত বিশ্ব শৰ্মা। হঠাৎ কিয় এই ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ত্যাগ কৰিবলৈ ওলাইছে ৰাজহুৱা জীৱন। মুখ্যমন্ত্ৰীগৰাকীৰ আচম্বিত ঘোষণাত চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যত। কেন্দ্ৰীয় চৰকাৰৰ ৰাজ সাহায্যৰ অংশ হিচাপে 10 কোটি টকা লাভ কৰাৰ অভিযোগত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী বুঢ়া শৰ্মাৰ সৈতে জড়িত তীব্ৰ ৰাজনৈতিক বিতৰ্কৰ মাজতে মুখ্যমন্ত্ৰীয়ে কৈছে যে তেওঁৰ পত্নীৰ প্ৰতিষ্ঠানে ভাৰত চৰকাৰৰ পৰা কোনো ৰাজ সাহায্য লাভ কৰা নাই। টুইটাৰত কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ এটা পোষ্ট শ্বেয়াৰ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লিখিছে, উত্তৰটোৱে নিজেই এই সত্যটো স্পষ্ট কৰে যে ভাৰত চৰকাৰে উল্লেখিত প্ৰতিষ্ঠানটোক কোনো পুঁজি মুকলি কৰা নাই। হিমন্ত বিশ্ব শৰ্মাই কৈছে, মই আকৌ এবাৰ গুৰুত্ব দিব বিচাৰোঁ যে মোৰ পত্নী বা তেওঁৰ সৈতে সম্পৰ্কিত প্ৰতিষ্ঠানে ভাৰত চৰকাৰৰ পৰা কোনো পৰিমাণ লাভ কৰা নাই বা দাবী কৰা নাই। যদি কোনোবাই ইয়াৰ বিপৰীতে প্ৰমাণ প্ৰদান কৰিব পাৰে, মই ৰাজহুৱা জীৱনৰ পৰা অৱসৰ সহ যিকোনো শাস্তি গ্ৰহণ কৰিবলৈ ইচ্ছুক বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই।